হয়, মই বর্তমান উপস্থিত হৈছো শিবসাগৰৰ দিচাংমুখৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত। আৰু এই ব্ৰহ্মপুত্ৰৰ চাপৰিত কৃষি বিপ্লৱৰ সূচনা কৰিছে এজন যুৱকে। তেওঁৰ নাম হৈছে ভাইটি পাংগিং। এটা সময়ত জাতীয় সংগঠনত আছিলে, কিন্তু জাতীয় সংগঠন ধৰ্ণা ধৰ্মঘট এৰি তেওঁ সম্প্ৰতি কৃষিত ব্যস্ত। আৰু দিচাংমুখৰ চাপৰিত কেইবাশ বিঘা ভূমিত শ শ কুইণ্টেল ৰঙালাও উৎপাদন কৰিবলৈ সক্ষম হৈছে। বিলাহী, জলকীয়াকে ধৰি বিভিন্ন পাচলি উৎপাদন কৰি তেওঁ ৰাজ্যৰ লগতে বহিৰাজ্যলৈ যোগান ধৰিবলৈ সক্ষম হৈছে, লাভ কৰিছে লাখ লাখ টকা। মই তেওঁ এইবিলাক হৈছে কষ্টৰ ফচল। ইতিমধ্যেই কেইবাশ কুইণ্টেল ৰঙালাও তেওঁ বিক্ৰী কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমানেও বিক্ৰী কৰিবলৈ বাকী আছে। আৰু সেইগৰাকী ভাইটি পাংগিঙৰ মই ওচৰত যাব বিচাৰিম। তেওঁ কিয়নো সংগঠনৰ বাট এৰি, ধৰ্ণা ধৰ্মঘট এৰি এই কৃষি আচলতে কৃষি কৰ্মত নিয়োজিত হ'বলৈ পালে, কিয় তেওঁ আৰু বহু পৰিয়ালক সংস্থাপনৰ বাট মোকলাই ল'বলৈ এনেধৰণে আগবাঢ়ি আহিলে, সেই বিষয়ে জানিব বিচাৰিম। আপোনাৰ ইয়াত দেখিছোঁ সকলো পাচলিৰেই খেতি কৰিছে। হয়, নমস্কাৰ। উৎপাদন কৰিছে মোৰ এইবাৰ ৰঙালাও আগতীয়া পকাবোৰ মই দিলোঁ উৰিষ্যা, দিল্লী আৰু কলকাতা। মুঠতে 600-700 কুইণ্টেলমান এতিয়ালৈকে দিয়া হ'ল আৰু পাছতীয়া আছে। পাছতীয়া আৰু 250-300 কুইণ্টেলমান হ'ব। আৰু ইয়াত আছে, আপুনি দেখিছে চাগে, এইটো আলু আছে। আলু এবাৰ আমাৰ শিৱসাগৰ এগ্ৰিকালচাৰ এপাৰ্টৰ পৰা আমাক আলু দিয়া আছে, হিমালয়নীয়া বুলি, যিটো চিপ যে বনাই আলু, এইটো দিয়া আছে। প্ৰায় মই 10 বিঘা মানে এইটো আলু এবাৰ খেতি কৰিছোঁ। ইয়াৰে ইদিনা চাৰিঙতে আহিছিলে, বৰশী দিনা গুৱাহাটীৰ পৰা আহিছিলে, শিৱসাগৰৰ পৰা আহিছে। ইহঁতে ক'লে যে ইয়াৰ পৰা আলুটো নিজে মানে কঠীয়াবোৰ অচটো ৰাখিব পাৰি বুলি ক'লে। সেইটো কাৰণে এইবছৰ মই ইয়াৰ পৰা অচ মানে প্ৰায় এশ বেগমান মই কোল্ড ষ্ট'ৰত, আমাৰ শিৱসাগৰ কোল্ড ষ্ট'ৰ নাই কৰিছে নাই কোনোবাই আপোনাৰ অযোগ মানে এবাৰ এপাৰ্টে আৰু এগ্ৰিকালচাৰৰ পৰা এপাৰ্টে অযোগ কৰিছে। অযোগ কৰি মেলি আমাক এৰি দিছে, আলু বীজ দিছে। আলু কিমানমান উৎপাদন হ'ব? আলু 400-500 কুইণ্টেল আলু আশা কৰিছোঁ। আপোনাৰ সৈতে আৰু কৰ্মী জড়িত হৈ আছে নেকি? মোৰ সৈতে মানে মই কৰ্মী ৰাখিছোঁ, মোৰ লগতে বহুকেইটা পৰিয়ালো চলি আছে। মোৰ ইয়াত কৰ্মচাৰীৰ পৰা আদি কৰি বেপাৰীলৈকে চবেই আমাৰ ইয়াত এটা চেঞ্জ ছিষ্টেমত আমি চলি আছোঁ। এইটো এটা সময়ত জাতীয় সংগঠনত আছিলে, ধৰ্ম ধৰ্ণা এইবোৰত, এতিয়া মই এতিয়াও দিচাংমুখ আঞ্চলিক কমিটি MMK প্ৰেচিডেণ্ট হওঁ। হ'লেও মই আগত যিমান টাইম দিছিলোঁ তাতকৈ অকণমান টাইমটো ইফালে সংগঠনত টাইমটো কমাই মই খেতিত বেছি টাইম দিছোঁ। কাৰণ ইফালেও জাতিও চাব লাগিব, জাতিৰ লগত আমাক কৃষিটোকো আমি অকণমান আগুৱাই নিব লাগিব, তেতিয়াহে অসমখন আৰু এটা নিজৰ সৈতে আৰু বহুকেইটা পৰিয়াল আমি চলাব পাৰিম আৰু নিজেও ভালকৈ চলিব পাৰিম বুলি আশা কৰিছোঁ। মই দেখুৱাইছোঁ ইয়াত আলু, আলু শ শ ইয়াত আলু কৰিছে তেওঁ শ শ বিঘা ভূমিত। ইয়া হৈছে শিৱসাগৰ দিচাংমুখৰ ভাইটি পাংগিঙৰ আচলতে কৰ্মৰ ফচল। এয়া মই দেখুৱাইছোঁ আলু, বৰ্তমান ইতিমধ্যেই চাগৈ হৈছে, এয়া দেখিছে। হয়, ইয়াৰ মেচিয়ৰ হোৱা নাই আৰু এমাহমান লাগিব, এমাহৰ পাছত আমি ইয়াক খান্দি দিব পাৰিম আৰু চিপ্ছৰ কোম্পানীক দিব পাৰি, লোকেল বেপাৰীও নিমগৈ নিব পাৰিব। এপাৰ্টে যোগাযোগ কৰাই দিম কৈছে, চিপ্ছৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে ইহঁতে যোগাযোগ কৰি দিম বুলি কৈছে। হয়, সঁচাকৈ এটা ভাল লগা খবৰ। সেয়া হৈছে তেওঁ ইয়াত স্থানীয় যিবিলাক বজাৰ আছে সেই বজাৰবিলাকলৈ আলু ৰঙালাও যোগান ধৰাৰ উপৰিও তেওঁ বহিৰাজ্যৰ কিছুমান কোম্পানীৰ সৈতেও যোগাযোগ কৰিছে, যিবিলাক তেওঁ ইতিমধ্যেই যোগান ধৰিছে। আৰু অন্যান্য কিছুমান সামগ্ৰী, খাদ্য সামগ্ৰী যেনে চিপ্ছৰ পেকেট, চিপ্ছ বনাবলৈ যিবিলাক আচলতে যি আলুৰ প্ৰয়োজন হয় তাৰ বাবেও তেওঁ আলু যোগানৰো পদক্ষেপ লৈছে। ইয়াৰ নিঃসন্দেহে এগৰাকী অসমীয়া তথা জনগোষ্ঠীয় যুৱকে যি আদৰ্শ দেখুৱাইছে সেয়া সকলোৰে বাবে প্ৰেৰণা হৈ ৰওক, আমিও তাকে কামনা কৰিছোঁ।